যে অসমৰ শিক্ষা ক্ষেত্ৰলৈ এক ভয়ংকৰ পৰিৱৰ্তন আনিবৰ কাৰণে বিজেপি চৰকাৰে চেষ্টা কৰিছে। ভিক্টৰ দাসৰ গ্ৰেপ্তাৰটো এটা সাধাৰণ ঘটনা নহয়, ভিক্টৰ দাসৰ গ্ৰেপ্তাৰটো বাক স্বাধীনতাৰ ওপৰত, সমগ্ৰ অসমবাসীৰ বাক স্বাধীনতাৰ ওপৰত আক্ৰমণ। এডজনমেণ্ট মোচনটো হ'ল যে মই এই যিটো বিষয়ে আনিব খুজিছোঁ সেইটো এডজনমেণ্ট মোচনটো আনিবৰ কাৰণে ইতিমধ্যে জাননী জাৰি কৰিছোঁ, সেইটো হ'ল যে অসমীয়া মাধ্যমৰ পৰিৱৰ্তে ইংৰাজী মাধ্যমত বিজ্ঞান আৰু গণিত এই বিষয় দুটা পঢ়োৱাবলৈ লোৱা সিদ্ধান্ত। আপোনালোকে সকলোৱে জানে যে অসমৰ শিক্ষা ক্ষেত্ৰলৈ এক ভয়ংকৰ পৰিৱৰ্তন আনিবৰ কাৰণে বিজেপি চৰকাৰে চেষ্টা কৰিছে। আপোনালোকে সকলোৱে জানে যে মাতৃভাষাৰ পৰিৱৰ্তে ইংৰাজী মাধ্যমত তেওঁলোকে শিক্ষাদান কৰিবৰ কাৰণে লাহে লাহে আমাৰ জাতিটোক আগবঢ়াই লৈ যাব খুজিছে। তেওঁলোকে অতি স্পষ্ট ভাষাৰে চৰকাৰখনে, বিজেপি চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইতিমধ্যে কেবিনেট সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অন্যান্য এডমিনিষ্ট্ৰেটিভ সিদ্ধান্ত গ্ৰহণ কৰিছে যে তেওঁলোকে অসমীয়া মাধ্যমৰ পৰিৱৰ্তে বিজ্ঞান আৰু গণিত এই দুয়োটা বিষয়ে ইংৰাজী মাধ্যমত পঢ়োৱাব আৰু তৃতীয় শ্ৰেণীৰ পৰা পঢ়োৱাব। আমি তাৰ তীব্ৰ বিৰোধিতা কৰি এই বিষয়টো জৰুৰী সামাজিক প্ৰয়োজন বুলি ভাবি আজি আমি সদন স্থগিত ৰাখি কেৱল এই বিষয়টোৰ ওপৰত আলোচনা কৰিবৰ কাৰণে এডজনমেণ্ট মোচন আনিছোঁ। এইটো হ'ল প্ৰথম বিষয়। আপোনালোকে সকলোৱে জানে যে এতিয়া গোটেই স্কুলবিলাকৰ প্ৰাইভেটাইজেশ্যন, কি কয়, প্ৰভিঞ্চিয়েলাইজেশ্যন, প্ৰাদেশিকৰণৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে। আমি তাৰ তীব্ৰ বিৰোধিতা কৰোঁ। এইবাৰ বিধানসভাৰ অধিৱেশনত আমি তাৰ তীব্ৰ বিৰোধিতা কৰিম। দ্বিতীয় বস্তু, আপোনালোকে সকলোৱে জানে যে অসমৰ স্কুলবিলাক এফালৰ পৰা হয় ক্লোজাৰ, বন্ধ কৰি দিছে, নহ'লে এমালগেমেট কৰিছে, নহ'লে বা আপোনালোকে জানে মাৰ্জাৰ কৰি দিছে, ইখনৰ লগত সিখন জাপি দিছে, নহ'লে বা বন্ধ কৰি দিছে। ব্যাপক ৰূপত চৰকাৰী বিদ্যালয়বিলাক আৰু মাতৃভাষাৰ মাধ্যমৰ বিদ্যালয়বিলাক বন্ধ কৰি দিয়া হৈছে। ইয়াৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ এইবাৰ সদনত কৰা হ'ব। আনহাতে একেটা সময়তে আপোনালোকে জানে যে প্ৰত্যেকখন বিধানসভাৰ সমষ্টিত এনেকৈ তেওঁলোকে মাতৃভাষাৰ পৰিৱৰ্তে ইংৰাজী মাধ্যমৰ বিদ্যালয় খুলিবলৈ আৰু CBSEৰ বিদ্যালয় খুলিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰি এইবাৰ সদনত এই বিষয়টো উত্থাপন কৰিছোঁ। দ্বিতীয় যিটো বিষয় এইবাৰ মই আনিবলৈ চেষ্টা কৰিছোঁ, জিৰ' আৱাৰ এইবাৰ আনিবলৈ ইতিমধ্যে জাননী প্ৰেৰণ কৰা হৈছে, সেইটো হ'ল ভিক্টৰ দাসৰ গ্ৰেপ্তাৰ। ভিক্টৰ দাসৰ গ্ৰেপ্তাৰটো এটা সাধাৰণ ঘটনা নহয়, ভিক্টৰ দাসৰ গ্ৰেপ্তাৰটো বাক স্বাধীনতাৰ ওপৰত, সমগ্ৰ অসমবাসীৰ বাক স্বাধীনতাৰ ওপৰত আক্ৰমণ। ভিক্টৰ দাসৰ গ্ৰেপ্তাৰটো অসম চৰকাৰৰ নীতিৰ বিৰুদ্ধে, দুৰ্নীতিৰ বিৰুদ্ধে বা যিকোনো এটা কথাক লৈ সমালোচনা কৰাৰ বিৰুদ্ধে কৰা এটা বিষয়ৰ ওপৰত কোনো পধ্যে যাতে মানুহে সমালোচনা কৰিব নোৱাৰে তাৰ ওপৰত অনাৰ ৰাষ্ট্ৰৰ এক ভয়ংকৰ ষড়যন্ত্ৰ। ভিক্টৰ দাসক আচলতে এনেকৈ গ্ৰেপ্তাৰ কৰি চৰকাৰে কৈ দিব খুজিছে যে অসমত বিজেপি চৰকাৰ বিৰুদ্ধে কোনো কথা ক'ব নোৱাৰে। গতিকে এই বিষয়টো যে বাক স্বাধীনতাৰ ওপৰত কেনেকৈ আক্ৰমণ কৰিছে, আৰু আটাইতকৈ ভয়ংকৰ কথাটো হ'ল যে ভিক্টৰ দাসক কেনেকৈ গ্ৰেপ্তাৰ কৰিছে। আপোনালোকে দেখিছে 153A, অৰ্থাৎ সাম্প্ৰদায়িক সংঘাত লগাবৰ কাৰণে কৰা যিবিলাক হেৰি IPCৰ ধাৰা, সেই ধাৰাবিলাক তেওঁৰ ওপৰত জাপি দিছে। এই গোটেইবিলাকৰ জৰিয়তে যে সম্পূৰ্ণৰূপে মুখ বন্ধ কৰিবৰ কাৰণে, গণতান্ত্ৰিক ব্যৱস্থাটোক ধ্বংস কৰিবৰ কাৰণে যে চৰকাৰে এই কাম কৰিছে, তাৰ বিৰুদ্ধেও আমি এইবাৰ সদনত ব্যাপক ৰূপত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ সিদ্ধান্ত লৈছোঁ। তৃতীয় যিটো বস্তু, আজিৰ দিনটোত মই পাইছোঁ 301 এটা পাইছোঁ। আজিৰ দিনটোত মই এটা 301, আমাৰ 301 ৰুলছ বুলি কয়, 301 ৰুলৰ ভিতৰত মই শিৱসাগৰৰ ঐতিহ্য সংৰক্ষণ, আহোম যুগৰ সম্পদসমূহক কেনে কিয় সংৰক্ষণ কৰিব লাগে, জৰুৰীভাৱে সংৰক্ষণ কৰাটো কিয় প্ৰয়োজন আৰু কিয় এতিয়া সাংঘাতিক ধৰণে এই বস্তুবিলাকৰ অৱস্থা উৱলি গৈছে। আজি ৰংঘৰৰ অৱস্থা বেয়া, আজি তলাতল ঘৰত পানী পৰে, আজি ৰংঘৰৰ ভিতৰতো গোটেই খেলাই ধৰি গৈছে, আজি ৰংঘৰৰ বাউণ্ডেৰী ৱাল নাই, আজি তলাতল ঘৰৰ বাউণ্ডেৰী ৱাল নাই, আজি তলাতল ঘৰৰ কাষৰ গোটেই গড়বিলাক বেদখল হৈছে। আজি আপোনালোকে অসমীয়া আহোম যুগৰ আটাইতকৈ গুৰুত্বপূৰ্ণ যিটো স্কাল্পচাৰ, সেই স্কাল্পচাৰবিলাক আপোনাৰ যিটো কয় আপোনাৰ ঘনশ্যামৰ ঘৰ এতিয়া হাউলি গৈছে, ব্যাপক ৰূপত অৱস্থা বেয়া। আমাৰ জয়সাগৰ পুখুৰী, এছিয়াৰ ভিতৰত সৰ্ববৃহৎ পুখুৰী, শিৱসাগৰ পুখুৰী, এইবিলাকৰ অৱস্থাও পাৰবিলাক ভাগি গৈছে। মানে ব্যাপক ৰূপত আজি অসমৰ জাতীয় সম্পদবিলাক, অসমৰ জাতীয় পৰিচয়, অসমৰ জাতীয় স্বাভিমানৰূপী
আহোম যুগৰ এইবিলাক যিবিলাক সম্পদ, এই সম্পদবিলাক আৰ্কিঅলজিকেল যিবিলাক মনুমেণ্টছ, এই মনুমেণ্টছবিলাক ধ্বংসপ্ৰাপ্ত হৈছে। তাৰ ওপৰত মই আজি ভাষণ দিবলৈ পাম, এই বিষয়টো উত্থাপন কৰিম আৰু চৰকাৰে বা বিভাগীয় মন্ত্ৰীয়ে ইয়াৰ ওপৰত উত্তৰ দিব লাগিব আশা কৰোঁ। আপোনালোকে সকলোৱে জানে যে শিৱসাগৰৰ কাৰণে এটা যোৱাবাৰ বাজেটত আপোনালোকে সকলোৱে জানে যে লাইট এণ্ড চাউণ্ডছৰ ঘোষণা কৰা হৈছিল, কিন্তু এতিয়ালৈকে পইচা দিয়া নাই। আপোনালোকে সকলোৱে জানে যে শিৱসাগৰক ৱৰ্ল্ড হেৰিটেজ ছাইট কৰিবৰ কাৰণে 1 কোটি টকা এটা মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল 2 মে'ৰ দিনা শিৱসাগৰত, কিন্তু এতিয়ালৈকে পইচা দিয়া নাই। বাৰম্বাৰ কোৱাৰ পাছতো এইবিলাক কাম কৰা হোৱা নাই। তাৰোপৰি ASI ভাৰতীয় যি পুৰাতত্ব বিভাগ, সেই পুৰাতত্ব বিভাগেও শিৱসাগৰখনক ৰক্ষা কৰিবৰ কাৰণে, উদ্ধাৰ কৰিবৰ কাৰণে কাম কৰা নাই। এই গোটেইবিলাক বিষয়ৰ ওপৰত আজি মই 301ৰ এটা নিৰ্দিষ্ট বিষয় উত্থাপন কৰিছোঁ। এই বিষয়বিলাকো এইবাৰ সদনত উত্থাপন কৰা হ'ব। নকৰা চোৱা বুঢ়ী আছে, শিকনা গুমিন গুমিন নাই, বোলা টাঙ চোৱা এই এতিয়া চিৰিও।